নমস্কাৰ বন্ধুসকল, মোৰ নতুন ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে ইংৰাজী নৱবৰ্ষৰ 2025 চনৰ 1 তাৰিখ। মই এতিয়া আহিছোঁ লগৰ ঘৰত ফুৰিবলৈ। লগৰ ঘৰত আহি পেলাই আমি আহিলোঁ নদীৰ পাৰত। নদীৰ পাৰত আহি আমি ৰিলছ বনোৱাত লাগি গ'লোঁ। ৰিলছ বনালোঁ কেইটামান ধুনীয়াকৈ। আৰু নদীত এতিয়া পানী নাই দেই, এতিয়াৰ সময়ত নদীত পানী নোহোৱা হৈছে। আমি আহিছিলোঁ জানুৱাৰী খাবলৈ, কিন্তু জানুৱাৰী খাবলৈ আহি আমাৰ যিহেতুকে কিছুমান সৰু প্ৰব্লেম হ'ল, তাৰ কাৰণে আমাৰ জানুৱাৰী খোৱা নহ'ল। তাৰ কাৰণে আমি এতিয়া ফুৰিবলৈ আহিলোঁ নদীৰ পাৰলৈ। নদীৰ পাৰত ধুনীয়া কিছুমান দৃশ্য আছে। ইয়াতে ডাঙৰ কল বাগান আছে, সৰিয়হ খেতি আছে, তামোল খেতি আছে আৰু চাবলৈ কিছুমান অন্য ডাঙৰ গছ-গছনি আছে। এই যে নদীৰ পাৰ, মন্দিৰ, পাহাৰ এইবিলাকত গ'লে খুবেই মনটো ভাল লাগে। আপোনালোকক বাৰু কেনেকুৱা লাগে জনাবচোন। লাষ্ট আমি ৰিল বনোৱা হোৱাৰ পিছত ফটো উঠিলোঁ, বগৰী খালোঁ আৰু ঘৰলৈ উভতিলোঁ। মোৰ ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ। এতিয়ালৈ আহিছোঁ, বাই বাই।